হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। ৰাতিপুৱা শুই উঠি অলপ সময়ৰ পিছতে এয়া আমাৰ ঘৰত দেখিছেনে কিমান ডাঙৰ অমিতা লাগিছে, আৰু মায়ে পাৰিবলৈ আহিছে। অমিতা মানে হাতেৰে ঢুকি পোৱাতেই আছে আৰু ছিঙি আনিছে। আৰু লাগিছিলে কিন্তু এইকেইটা মায়ে মানে হচলে বুলি থৈ দিছিলে, বাকীকেইটা খালে, এইকেইটা গুটি সিঁচিম বুলি হচলে বুলি থৈ দিছিলে। আৰু এয়া সেইকাৰণে পকিছে কাৰণে এতিয়া ঘৰত কাটি খাবৰ কাৰণে মায়ে এয়া ছিঙি আনিছে। দেখিছেনে কিমান ডাঙৰ অমিতা। আৰু আজি যিহেতু শংকৰ উৎসৱ হয় সেইটো কাৰণে আজি মানে ভিডিঅ'টো আপোনালোকে দেৰিকৈ পাব, আৰু শংকৰ উৎসৱৰ কাৰণে মই এয়া ঘৰকেইটা অকণমান মুচি পেলাইনি চাফা কৰি লৈছোঁ। আৰু মই এতিয়া এইটো অৱস্থাত মানে অকণমান পাতল পাতল কাম কৰি থাকিলে সকলো মানুহে ভাল বুলি কয়, সেইকাৰণে মই এডালেৰে ঘৰকেইটা মুচি অকণমান চাফা কৰি লৈছোঁ, যিহেতু অলপ সময়ৰ পিছতে আহিব ভাগৱত ফুৰাবৰ কাৰণে। আৰু এয়া ৰুম চাফা কৰি হৈ গৈছে, এতিয়া যাওঁ গা ধুবৰ কাৰণে। গা ধুই আহি পেলাইনি আকৌ আপোনালোকক পুনৰ লগ পাই আছোঁ, গতিকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, আৰু মোৰ চেনেলটোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মানে কি হৈছে, আজি শংকৰ উৎসৱ যিহেতুকে নামঘৰৰ পৰা প্ৰতিঘৰ মানুহৰ সন্মুখে মানে পদূলিমুখে আমাৰ ভাগৱত এফালে ফুৰায়, তো গতিকে সেৱা কৰিবৰ কাৰণে ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ। আনকালে মানে কি হয়, মাইকত মানে ধুনীয়াকৈ মানে ডাঙৰকৈ পূৰা হুলস্থুল হৈ যায় আৰু এয়া নামঘৰৰ পৰা ওলাইছে কৰিছে বুলি, কিন্তু এইবাৰ তেনেকুৱা একোৱেই নাই, মানে গোটেই নিজান হৈ আছে। হয়তো মানুহবিলাক বেছিকৈ হয়তো নাযাবও পাৰে, তো এতিয়া মানে মই লৰালৰিকৈ গা ধুই মানে চুলি বান্ধিবলৈ নাপালোঁ, এতিয়া আহি পাইছেহি বুলিয়ে কৈছে। তো আমি এতিয়া যাওঁ সেৱা কৰিবৰ কাৰণে, বাহিৰলৈ পালেহিয়ে মানে, ৰৈ থাকিলে নহ'ব আৰু, যাওঁ। মই ধুনীয়াকৈ এয়া এনেকৈ লৈ লৈছোঁ চেলেং কাপোৰ সৈতে, তো মাহঁতে তাত আছেগৈ, মানে বহুত লৰালৰি হৈছে আৰু। আৰু এইফালে আমি লৰালৰিকৈ মানে একদম উৎপাত নাইকিয়াকৈ ওলাইছোঁ আৰু, গামোচা নাই, গামোচা এখন উৎপাত নাইকিয়াকৈ ওলাইছোঁ। এতিয়া কোনো ৰেডিয়ে হোৱা নাই, কোনো মানে মানুহে ৰেডি হোৱা নাই। আৰু ইয়াত শৰাই, তামোল পাণ, ধূপ এনেকৈ জ্বলাই ভকত সেৱা, ভাগৱত সেৱা কৰিবৰ কাৰণে পদূলিমুখত আমি চবেই ৰৈ আছোঁ। পাবহি আৰু মানুহ, বেছি সময় নাই, আৰু আজি বহুত লৰালৰি হৈছে মানে। আৰু মোবাইলটো মই ৱালখনতে থৈ লৈছোঁ আপোনালোকক অকণমান দেখাম বুলি, মোৰ যিডাল মোবাইলৰ ষ্টেণ্ড হয় এডাল ঘৰত থাকি আহিলে, সেইকাৰণে এতিয়া যোগাৰ কৰি পেলাইনি অকণমান কিবা এটা ব্যৱস্থা কৰি আপোনালোকৰ কাৰণে ভিডিঅ'টো কৰিছোঁ। আৰু ৱালতে মোবাইলটো ৰাখি লৈছোঁ, আৰু এয়া আমি সেৱা কৰিবৰ কাৰণে সকলো ৰেডি হৈ লৈছোঁ। মা, এয়া দেউতা আহিছে, দেউতা মানে নামঘৰৰ পৰা আহিছে আৰু ওলাই পেলাইনি, আৰু এয়া এতিয়া আমাৰ ঘৰৰ ওচৰ যিহেতু পাইছেহি, দেউতা অকণমান আগবাঢ়ি আহিছে সেৱা কৰিবৰ কাৰণে। আৰু আমি এতিয়া গোটেইখিনিয়ে ধুনীয়াকৈ সেৱা কৰি ল'ম, ভাগৱত মানে এতিয়া ভকতসকল আহি পাবহি আৰু। আৰু আপোনালোকৰ ফালে এনেকুৱা নিয়ম কৰে নে নকৰে জনাব। আৰু শংকৰ উৎসৱ যিহেতু সকলো জেগাতে পালন কৰা হয়, আৰু এয়া ভাগৱত আহি পাইছেহি আৰু। আৰু ৰাতিলৈ যিহেতুকে ভাওনা আছে, আৰু ভাওনা মইতো চাবলৈ যাব নোৱাৰিম, সেইকাৰণে দেউতা ভণ্টিহঁতে যাব। আৰু পিছত আৰু এখন ভাওনা আছে, অলপ দিনৰ পিছতেই হ'ব, সেইখন ভাওনালৈও মই যাব নোৱাৰিম, গতিকে এতিয়া আপোনালোকক ভাওনাৰহে অকণমান স্মৃতি দেখুৱাব নোৱাৰিম আৰু কেনেকুৱা হয় আমাৰ এফালে ভাওনা, কি যিহেতু মই যাব নোৱাৰিম। পিছৰখনত যদি ভাওনা পাতে তেতিয়া ভণ্টিহঁত গ'লে মই ভিডিঅ' কৰি আনিলে মানে আপোনালোকক অকণমান দেখাম বাৰু, যদি পাৰোঁ। আৰু এয়া আহি পাইছেহি, আমি তেনেহ'লে সেৱা কৰি লওঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব দেই। ৰাম বোলে হে কৃষ্ণ, তুমি মাত্ৰ চৈতন্য স্বৰূপ, নিত্য সত্য শুদ্ধ জ্ঞান খণ্ডী, আৱৰ যাতে কৈ দি তোমাৰ বিনোদৰ চৰাচৰ মায়েৰে কল, কি বোলে চৰাচৰ মায়েৰে কল, আজি কি হৈ জনাবতে ৰাসমতে মহাভাগৱতৰ ওপৰতে, যিজুৰি ৰজত গোৱা পাণ কিঞ্চি কৰি হেনা হওক, আৰু জ্যেষ্ঠ ৰাসমতে জীৱনৰ অভিলাষ এইকাৰণে বিচাৰ সম্পূৰ্ণ মূল ভাগি কৰি কিবা কৰিব এই পাৰ্থ। ওহ, কিবা
আৰু ইয়া আপোনালোকে দেখিবলৈ পালে আমি সেৱা কৰিলোঁ যিমানকণ পাৰোঁ। মোৰ কেমেৰাটো ৱালতে মানে থৈ দিছিলোঁ মোবাইলটো, তাতে যিমানকণ ভিডিঅ' হ'ল, নাজানো আৰু কিমান হ'ল, অকণমান হ'ল চাগে, মই দিম বাৰু। তাৰপিছত যিহেতু ৰ'দটো আহিছে, গৰম পাইছে ন চবেই, তো সেইকাৰণে এতিয়া গ'লগৈ আমাৰ ফালৰ পৰা। এতিয়া ইয়াত ধূপ যিহেতুকে জ্বলাইছিলোঁ গোটেই ঘৰখনতে, মানে ধূপডাল অকণমান ধূপৰ অকণমান ধোঁৱা দি দিওঁ যাতে পবিত্ৰ হওক। আৰু সেয়া আৰু অকণমান পিছত আকৌ লগ পাই আছোঁ। মই প্ৰথমতে ধূপখিনি দি লওঁ ঘৰত, তো চাই থাকিব আপোনালোকে। আৰু এনেকৈ মই প্ৰতিটো ৰুমতে ধূপৰ ধোঁৱা অলপমান দি দিছোঁ, যিহেতু ভাগৱত সেৱা কৰা ধূপ হয়, তো সেইকাৰণে ৰুমটোত দি দিলে কিবা এটা ভাল লাগে আৰু, ৰুমত এনেকৈ ঘূৰাই দিলে আৰু মানে ফ্ৰেছ লাগে আৰু মনটো পজিটিভ ফিল হয়, সেইকাৰণে মই এনেকৈ অকণমান। ঘৰত কোনোৱে নাই মানে, এইটো আমাৰ আলোক আহিছে, আমাৰ বটা ল'ৰা, তো গতিকে এতিয়া মই ধূপ দি লওঁ। ধূপ দি লোৱাৰ পিছত আকৌ কি দেখাব পাৰোঁ মই নিজে নাজানো, তো আপোনালোকক দেখাই থাকিম আৰু। মাহেঁত আহিবই, বেছি দূৰ নাযায় ফুৰাবৰ কাৰণে, অকণমান সময় মানে অকণমান দূৰ আগবঢ়াই পেলাইনি ভাগৱত ভাগ এতিয়া আহি যাব আৰু মাহেঁত অলপ সময়ৰ পিছতে। তো গতিকে আপোনালোকে চাই থাকক ভিডিঅ'টো, মই কি পাৰোঁ কি নোৱাৰোঁ সকলোখিনি আপোনালোকক অকণমান অকণমানকৈ দেখাই থাকিম। আৰু ধূপ দি হৈ গ'ল, এতিয়া অকণমান ভাত খাই লওঁ। মায়ে এনেকৈ এখনীয়াকৈ লৰালৰিকৈ বনাই দিলে আৰু ৰাতিপুৱা, আৰু এতিয়া যিহেতু ভাগৱত সেৱা কৰাৰ পিছতহে খাব পাৰি, মই সেইকাৰণে খাই লওঁ দেই ভাতকেইটা। নতুনমিতা নতুনমিতা খাবলৈ চব ৰেডি, মইতো খাব নোৱাৰিম, মুখতে আনিম। বহুত ডাঙৰ ন, আৰু ৰাতিপুৱাতে পাৰি থোৱা অমিতাটো এতিয়া ইহঁতি খাবলৈ লৈছে। মই যিহেতু খাব নোৱাৰিম, কিন্তু দেখি পেলাইনি মোৰ লোভ লাগি গৈছেগৈ আৰু ইহঁতি খুৱাই, সেইকাৰণে অকণমান ভিডিঅ' কৰি থৈছোঁ। আৰু দুকো মাতি দিছে খাবৰ কাৰণে, ঘৰৰ যিহেতু ফ্ৰেছ অমিতা হয়, খাবলৈ কিমান চাগে টেষ্টি হ'ব ন, দেখিয়ে লোভ লাগি গৈছে। হেল্ল' এভৰিওৱান, ভাত পানী খাই বৈ এতিয়া আজৰি হৈ গ'লোঁ। ভাত মানে মায়ে লৰালৰিকৈ আজি বনাইছে, যি ইমান মানে উৎপাত নাইকিয়া হৈছে ন, আগৰ কেইবছৰৰ নিচিনা এইবাৰ হোৱা নাই, বহুত উৎপাত নাইকিয়া মানে হৈছে, লৰালৰি হৈছে চবৰে মানে। কোনো মানে গম নাপালে নামঘৰৰ পৰা যে ভাগৱত মানে উলিয়াইলে বুলি, কোনো গমেই নাপালে। তো একো নাই, এতিয়া হৈ গ'ল সকলোখিনি ভালে ভালে, এতিয়া খাই বৈ আজৰি হ'লোঁ। আৰু অথনি যে পাৰি থৈছিলে অমিতাটো আপোনালোকক দেখালোঁৱেই, অমিতাও খোৱা হৈ গ'ল, এতিয়া আৰু আজৰি। এতিয়া এনেই অকণমান ঠাণ্ডাতে বহি আছোঁ ফেনৰ তলতে, মোৰ বহুত ভাগৰ লাগিলে, ভাত কেইটামান খাই মেলানি মই মানে অকণমান সময় শুই গ'লোঁ। আৰু এতিয়া কি কৰোঁ কি নকৰোঁ, ৰবাব টেঙা খাম চাগে, ৰবাব টেঙা খাবৰ কাৰণে খুব মন গৈছে, আমাৰ ঘৰতে আছে, তো খালে মানে দেখাম বাৰু কি হয়, কি কি দেখাব পাৰোঁ নাজানো আৰু ভিডিঅ'টোত, যি যি হৈ থাকে সেইখিনিকে আপোনালোকক অলপ চলপ দেখাই থাকিম আৰু। আৰু আপোনালোকৰ সেইফালে ভাওনা পাতে নে শংকৰ উৎসৱত জনাব, আমাৰ নামঘৰত আজি ৰাতিকৈ ভাওনা আছে, মইতো যাবলৈ নোৱাৰিমেই। আৰু 29 তাৰিখেও এখন ভাওনা আছে, সেইখন কোনো মানে বেলেগ মানুহৰ ঘৰৰ পৰা দিয়া নেকি, ইমান সবিশেষ নাজানো বাৰু। আৰু আজি আমাৰ নামঘৰত ভাওনা আছে ৰাতিকৈ, মানুহবিলাক ভাওনা চাবলৈ যাব, মোৰ যাবলৈ খুবেই মন গৈছে কিন্তু যাবতো নোৱাৰিম, একো নাই, পিছৰ সময় সুবিধা মিলিলে মানে যাম আৰু, এতিয়াতো নোৱাৰিম। তো তাকে আৰু কি কি দেখাব পাৰিম দেখাই থাকিম, তো আপোনালোকে চাই থাকিব ধুনীয়াকৈ ভিডিঅ'টো। আৰু মোৰ বহুত ৰবাব টেঙা খাবলৈ মন গৈ আছিলে, সেইকাৰণে ঘৰতে যিহেতু আছিলে ভণ্টিয়ে পাৰি আনি দিলে, আৰু এয়া আমি এতিয়া ৰবাব টেঙা খাই লওঁ। আৰু তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰি দিছোঁ, আৰু পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ অতি সোনকালে আকৌ আহিম। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, যদি মোৰ আজিৰ এই ভিডিঅ'টো চাই অকণমানো ভাল পালে তেনেহ'লে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ আহোঁ তেন্তে, এতিয়া আমি চবেই বৰটেঙা খাই লওঁ দেই, বৰটেঙা মানে আমাৰ ফালে ৰবাব টেঙাক বৰটেঙা বুলিও কয় দেই।